গুড মৰ্ণিং এভৰিৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, যদিহে আপোনালোকে SSC GD কনষ্টেবলৰ বাবে যদি এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ বাবে এইটো ভিডিঅ' অতি ইম্পৰ্টেণ্ট হ'ব, খুবেই ইম্পৰ্টেণ্ট হ'ব। তো আপোনালোকে এই ভিডিঅ'টি চোৱাৰ পাছতহে এপ্লাই কৰিব, কিয়নো এইটো ভিডিঅ'ত আপোনালোকক মই SSC GD কনষ্টেবলৰ বাবে ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত কিমান হাইট লাগিব আৰু লগতে কেটেগৰী ৱাইজত, মানে কি কোনটো কেটেগৰী কিমান হাইট প্ৰয়োজন হ'ব, সকলোবিলাক ডিটেইলছ মই এইটো ভিডিঅ'ত জনাই দিম। তো খুবেই ইম্পৰ্টেণ্ট হাইটটোৰ ওপৰত, কিয়নো হাইটটোৰ ওপৰতে মেটাৰ কৰে ডিফেন্সৰ যিকোনো চাকৰি। তো ডিফেন্সৰ যিকোনো চাকৰি হ'বলৈ হ'লে যিকোনো এটা নিৰ্দিষ্ট হাইট লাগিব। তো সেই হাইটটোৰ বিষয়ে এইটো ভিডিঅ'ত সকলোবিলাক ডিটেইলছ ক'ম। তো আপোনালোকে এইটো ভিডিঅ' শেষলৈকে চাব, যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। যদিহে নতুন হয় মোৰ চেনেলত, তেতিয়াহ'লে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, এনেকুৱা ধৰণৰ আপডেট সদায় লাভ কৰিবৰ বাবে। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধুসকল, হাইটৰ ক্ষেত্ৰত নৰ্মেলি সাধাৰণতে ল'ৰাৰ বাবে, মেলৰ বাবে 170 centimeters হাইট দিয়া আছে, আৰু লগতে ছোৱালীৰ বাবে 157 centimeters। কিন্তু কিছুমান কেটেগৰী ৱাইজত আৰু লগতে কিছুমান ষ্টেট অনুসৰি সেই হাইটটো কমকৈ দিয়া আছে। তাৰ ভিতৰত যিসকল কেণ্ডিডেট ST হয়, সেই ST কেণ্ডিডেটৰ বাবে হাইটটো ল'ৰাৰ বাবে 162.5 centimeters বিচাৰিছে অল ইণ্ডিয়াত যিসমূহ ST আছে, আৰু লগতে ফিমেলৰ বাবে 150 centimeters। আৰু লগতে কিছুমান নৰ্থ ইষ্টত যিকেইখন ষ্টেট আছে, সেই নৰ্থ ইষ্টৰ ষ্টেটকেইখনৰ যদি কোনোবাৰ ST কেণ্ডিডেট হয়, তেতিয়াহ'লে সেইসকলৰ হাইটটো বিচাৰিছে 157 centimeters মেলৰ বাবে, আৰু লগতে ফিমেলৰ বাবে 147.5 centimeters। তো গাইজ, আৰু কেইখনমান ষ্টেট আছে, সেই ষ্টেটৰ ওপৰত ভিত্তি কৰি হাইটটো কমাই দিয়া হৈছে, যাৰ ভিতৰত আমাৰ অসম, হিমাচল প্ৰদেশ, জম্মু কাশ্মীৰ আৰু লাডাখ এইকেইখন ষ্টেটৰ বাবে হাইটটো বিচাৰিছে 165 centimeters ল'ৰাৰ বাবে, আৰু লগতে ছোৱালীৰ বাবে বিচাৰিছে 155 centimeters। আৰু নৰ্থ ইষ্টৰ যিকেইখন ষ্টেট, সেই ষ্টেটকেইখন হৈছে অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, ছিকিম আৰু ত্ৰিপুৰা, এইকেইখন ডিষ্ট্ৰিক্টৰ হাইট ল'ৰাৰ বাবে 162.5 centimeters, আৰু লগতে ছোৱালীৰ বাবে 152.5 centimeters। তো আপুনি আগতে আপোনালোকে নিশ্চয় গমেই পালে যে নৰ্থ ইষ্টৰ যিকেইখন ষ্টেট, সেই ষ্টেটকেইখনৰ যিবিলাক ST কেণ্ডিডেট, সেই ST কেণ্ডিডেটৰ বাবে হাইটটো বিচাৰিছে ল'ৰাৰ বাবে 157 centimeters, আৰু লগতে ছোৱালীৰ বাবে বিচাৰিছে 147 centimeters। তো গাইজ, আজি ভিডিঅ'টো মানে আছে আপোনালোকৰ বাবে এইটো ভিডিঅ' অতি ইম্পৰ্টেণ্ট হ'ব। তো এপ্লাই কৰাৰ আগত আপোনালোকে এই ভিডিঅ'টো চাব, আপোনালোকৰ হাইট কিমান আছে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে এপ্লাই কৰিব পাৰে। তো যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, যদিহে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ইনফৰমেশ্যন সদায় লাভ কৰিবৰ বাবে। তো আজিলৈ মানে আছে, নমস্কাৰ, জয় আয়া।